পিঠাকেইটা বৰ ধুনীয়া হৈছে, খাবলৈ সোৱাদ হৈছে আৰু কোমল কোমল হৈছে। নমস্কাৰ, আপোনালোকে চাই আছে অসমী ভাৰতী। পুনৰবাৰ আপোনালোকক মোৰ চেনেলটোলৈ স্বাগতম জনাইছোঁ। আজি মই আপোনালোকৰ কাৰণে লৈ আহিছোঁ এটা নতুন ৰেচিপি। সেয়া হৈছে নাৰিকল দিয়া তাল পিঠা। আপোনালোক সকলোৱে জানে ভাদ মাহৰ তাৰিখে 14 তাৰিখ 15 তাৰিখে তাল খাব লাগে। সেইটো আমাৰ বাকী অঞ্চলৰ কথা নাজানো, আমাৰ এই অঞ্চলত তেনেকুৱা এটা পৰম্পৰা আছে। আপোনালোকে ভিডিঅ'টো চাই বুলি আশা কৰিলোঁ। আমাৰ ঘৰৰ ওচৰতে গাঁৱতে এঘৰ মানুহৰ তাল গছ এডাল আছে। তেওঁলোকে তাল বিক্ৰী কৰে। তাতে গৈ পিনি মই তাল 3টা কিনি আনিলোঁ। প্ৰত্যেক ঘৰে ঘৰে মানে তাল পিঠা খায়ে আৰু এই ভাদ মাহটোত আমাৰ গাঁৱৰ মানুহখিনিয়ে। বাৰিষাৰ বতৰটো নাৰিকলকেইটা পাৰোঁতে লেতেৰা হ'ল, সেইটো কাৰণে অকণমান ধুই লওঁ তালকেইটাৰ লগতে। চাউলকেইটা যিহেতু মই ঢেঁকীত নুখুন্দো, মিক্সাৰ গ্ৰাইণ্ডাৰত গুড়ি কৰি ল'ম, সেইটো কাৰণে কম সময় তিয়াই ল'ম মই। বাকী মই পিঠাখিনি কেনেদৰে বনাই গ'লোঁ প্ৰক্ৰিয়াখিনি চাই গৈ থাকিব দেই।
নাৰিকলখিনি অলপ ভাজি লওঁ মানে বহুত নাভাজো অকণমান ভাজি লওঁ যাতে গৰমত বস্তুটো বেয়া হৈ নাযায় এয়া বৰা চাউলৰ গুড়ি কৰি লওঁ কিছুমানে আকৌ আটা গুড়িৰেও বনায় যিহেতুকে তালটো তিতা হয় সেইটো কাৰণে মই তিতা পানীখিনি ওলাই যাবৰ কাৰণে ওলোমাই ৰাখিছিলোঁ 1 ঘণ্টামান সময় এতিয়া মই এইখিনি এটা পাত্ৰত লৈ ল'ম পৰিষ্কাৰ পানীৰ এটা তিতা ইয়াৰ পৰা ওলাই যায় নহ'লে পিঠাটো তিতা তিতা তেনেকুৱা যেন লাগে এতিয়া মই এইখিনি একেলগে মুঠি ল'ম একেলগে দিলে হয়তো বেছি কম হৈ যাব পাৰে সেইকাৰণে অকণমানকৈ মই মিক্স কৰি যাম ইয়াৰ লগত মই আৰু ভাজি লোৱা নাৰিকলখিনি এড কৰিম এতিয়া নাৰিকলৰ গুড়ি ভাজি ৰখা নাৰিকলৰ গুড়ি অকণমান মিক্স কৰিম লগতে মিঠা হ'বৰ কাৰণে অকণমান চিনিও দিব পাৰে মই কিন্তু ইয়াত আমি চুৰা বুলি কওঁ মিঠাই মিক্স কৰিম এনেকৈ ভালদৰে লৰাই ল'ব গোটেইখিনি যাতে ধুনীয়াকৈ মিলি যায় গোটেইখিনি এনেকৈ মিক্স কৰি মাৰি ল'লোঁ আৰু এতিয়া পিঠাৰ আকাৰ দিম এইখনত অলপ মই আটা গুড়ি হওক অলপ মাৰি লওঁ যাতে পিঠাকেইটা ইয়াতে লাগি নধৰে তেলখিনি গৰম হ'ল এতিয়া পিঠা এটা এটাকৈ দি যাওঁ এইখিনি বেলেগ এটা ৰেচিপি বনাম মালপোৱা বনাম বুলি ভাবিছোঁ সেইটো কাৰণে এইখিনি ৰাখি থলোঁ ইয়াৰ পিঠাকেইটা উলিয়াব পৰা হৈছে ধুনীয়া ৰঙা ৰং হৈছে আপোনালোকে ইমান সময় ৰাখি দিব পিঠাকেইটা কি ধুনীয়াকৈ ফুলি উঠিছে চাওকচোন মাঘৰ বিহুত বৰা চাউলৰ পিঠা যিদৰে বনাওঁ ঠিক সেই পদ্ধতিটো এনেকুৱাই একেই হয়
কিন্তু ইয়াত তালটো মিক্স কৰোঁতে আপোনালোকে সাৱধান হ'ব যাতে বেছি হৈ নাযায়, নহ'লে পিঠাকেইটা ভাজোঁতে অসুবিধা হ'ব। পিঠাকেইটা বৰ ধুনীয়া হৈছে, খাবলৈ সোৱাদ হৈছে আৰু কোমল কোমল হৈছে। মোৰ তাল পিঠা ৰেডি দেই। আপোনালোকে এনেকৈ সহজ পদ্ধতিত বনাই ল'ব পাৰে। চাহৰ লগত খাবৰ কাৰণে পিঠা ৰেডি হৈ গ'ল। মই এতিয়া খাওঁ দেই। যদি ভিডিঅ'টো ভাল পাইছে লাইক এটা কৰিব। যদি মোৰ চেনেলটো নতুনকৈ আহিছে ছাবস্ক্ৰাইব কৰি দিব। আজিলৈ আহিছোঁ, ধন্যবাদ।